হয় এটো খুব ধুনিয়া বস্তু এটি দেখাইছে এটো কি বুলি কয় এটো আমি কিবা কয় আমার এটো হয় এটো গিরি কয় হয় এটো এজুক কয় হয় এটো কি হর কারণে ব্যবহার করা হয় আমার এটো এতে কালামত হয় সাকি কি নিয়াতে জমা কোন তা হয় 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 আহক আপনি অমিত ডাঙরি আপনি অলপ অলপ বুঝাই দিওকছেন আপোনাক এটো কেনে কে ডিজাইন কৰিছে হয় আপোনাক এটো এটো টলটো গুটে তো বাহে দিছে নহয় জানো হয় বনাইছে নেকি আপোনালোকে বনাইছে নেকি এটা প্ৰজাতিৰ লাও হয় সম্পূৰ্ণৰূপে হুকিব দিয়ে পিছত মানে ভিতৰৰ কিবা কিনি ওলাই লয় এইটোতো মই কেতিয়াও দেখা নাই হয় এই লাওবোৰ দেখিছো লাওৰ খোলাবিলাক হয় হয় আৰু এইটো হাতৰ এইটো হয় হয় সেইটো সেইকেইটা আৰু এইটো চব বৰ ধুনীয়া লাগিছে এইটো কি কাৰণে ব্যৱহাৰ কৰে গিলাচ আমি সদায় গিলাচ বাতি ব্যৱহাৰ কৰো এইটো আমি মানে মানুহে মুখত দি পিনি ব্যৱহাৰ নকৰে পূজা পাতল দিব পূজা পাতল দিবৰ কাৰণে হয় ঢালিবৰ কাৰণে আমাৰ পূজনীয় মানে যি কিবা মানে মঙ্গলবাৰৰ দিনাখনৰ পৰাই মানে আমি মানে পুৰাং আপিল পুৰাং আপিল সেই পুৰাং আপিলটো তৈয়াৰ কৰিবলৈ মানে বৰা চাউলৰ পৰা বিশেষকৈ আমি পুৰাং আপিল তৰা পাত ব্যৱহাৰ কৰি পিনি টোপোলা বান্ধে টোপোলা বান্ধি পিনি সিজাই সেইটোকে আমি পুৰাং আপিল বুলি মানে আলহীক কোৱা হয় বৰ ধুনীয়াকে কৈছে আৰু ওপৰত এইবিলাক আপোনালোকৰ জাপি এইবিলাক থব লাগে নেকি নিয়ম হিচাপে এইটো মানে খেতি বাতিৰ দিন যেতিয়া খেতি হয় তেতিয়া মানে কৈছে তাত আপোনাৰ পকা ঘৰটো আছে আৰু ইফালে গোটেই বাকী আমাৰ এইটো গৰম পানীৰ পৰা হয় কালা পংটো চাকোতে মানে এইটো হুৰুং আছে এইটো পৰা কিবা কৰি কিনে বৰ ধুনীয়া দেখুৱাকচোন অলপ হয় বা এইটো বস্তুটো আপোনাৰ মদ ইয়াতে আপোনাৰ 10-15 দিন তলেও একো বেয়া নহয় হয় নগণে আৰু একদম গৰম বহুত সাইন্টিফিক মানে এইবিলাক সৃষ্টি নহয় এইবিলাক আমাৰ ইমান ধুনীয়া এখন চালনী আৰু ইয়াত এতিয়া কিমান জন মানুহ বহিব পাৰিব 15 জন মানুহ বহিব পাৰিব চাগে নহয় 30 জন বহে 30 জন বহে নহয় হয় এইটো আমাৰ কিবা হয় বুলি কয় এইটো কি বুলি কয় তাসুক ইয়াতে কালা আপুনি চাকে হয় ওকে ওকে আৰু সেইবোৰ কাঠৰো আছে দুটা কুণ্ডা মাংস কাটিবৰ কাৰণে হয় হয় আৰু এইটো কি হয় খুন্দুনা নেকি আৰে বা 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 ইমান ধুনীয়া এইটো হয় মাটিমাহ গুড়ি কৰে ন ইয়াত হয় যদি মাটিমাহটো যেতিয়া ডালে তেতিয়া মানে ফ্ৰী হৈ যায় বস্তুটো হয় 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 ইজিকে হয় হয় সকলোবোৰ ৰাখিছে নহয় মানে হেৰি হিচাপে আৰু নিয়ম হিচাপে বৰ ধুনীয়া দেই আপোনালোকৰ চাংঘৰ ইমান ধুনীয়া লাগিছে
বড় ধুনিয়া কৰি হেৰি কৰি হয় ভাল হয় আহাৰ গ্ৰহণ কৰো ভাল লাগিব হয় হয় বহুত এতিয়া হলে দেই এবা এটো কিবা কৰে হয় এই বস্তুটো হয় আমাৰ এই পুৰণিয়াং বুলি কয় হয় আমাৰ কিবা এটো বেলেগ ভাষাৰ এটো কিবা কয় এটো সয়াবিন বুলি কয় হয় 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 আমাৰ লগে এটো নামসিং পেসিং বুলি কয় নামসিং পেসিং নামসিং পেসিং পেসিং ইয়াৰ মানে আমি বয়ল কৰি কিনি হয় ইয়াক আমি ফার্মেন্টিং কৰে পাটত আপুনি সকলো খেতি কৰে চাগে চলি যায় নে বাহ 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 ইয়াত ধুনীয়া এতিয়া আমি বহিবল লৈছো খাদ্য গ্ৰহণৰ কাৰণে আপোনালোকৰ এখন দুই নং মূৰ্কং চেলেক্ট নেকি এইখন এখন এটা বেলেগ হয় বৰ ধুনীয়া লাগিছে এটা মেমৰি আপুনি বহিবনে হয় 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 ঠিক আছে ঠিক আছে বহুত ধন্যবাদ বহুত ধন্যবাদ দেই বৰ ভাল লাগিছিলে আজি লিখা আছিলে ভাগ্যত আপোনালোকৰ গৃহত আহাৰ গ্ৰহণ কৰা মই মানে আমালোকে এটা কোম্পানী কৰিছো হয় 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 আপোনাৰ মানে ফাৰ্মাৰ এটো পৰিচাৰ কোম্পানী হয় মই বৰ্ড অফ ডাইৰেক্টৰ হয় নেকি বাহ বাহ হয় কত আছে কোম্পানীটো অফিচ ইয়াতে আছে হয় বৰ ভাল বহুত বিজনেছ কৰো মানে আমাৰ সৰু সৰু খেতিয়কৰ কাৰণে যাৰ মানে আপোনাৰ ডেৰ কুইণ্টেল ধান আছে বজাৰত বিক্ৰী কৰিব নোৱাৰে হয় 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 আলু হয় হয় কিন্তু আমালোকে বজাৰৰ মাৰ্কেটত কিনি কিনি আমি আকৌ বজাৰলৈ হয় হয় বৰ ভাল বৰ আমি কঠীয়া এইবিলাক বিতৰণ কৰো হয় হয় আজিকালি দিনতো আগত আমাৰ সৰু সময়ত আমি ডায়েবেটিছ কেতিয়াও হোৱা নাছিলো হয় হয় এতিয়া হৈছে এতিয়া হৈছে এইবিলাক ইউৰিয়া কেমিকেল খাই কিবা হৈছে এতিয়া মই এতিয়া নাই নাই আমি আমি নিজে কৰিম চাওক ইমান সৰু খেতিত কিছুমানে কেমিকেল ডালি কিনি বহুত পইচা কমাই আছে সেই মানে আমাৰ মাটিৰ হয় বুজিলো হয় উৎপাদন বেছি হ'বৰ কাৰণে হয় নমস্কাৰ দেই বহুত বহুত ধন্যবাদ বৌ আৰম্ভ কৰো দেই হয় তেতিয়াহ'লে হয় আমাৰ অমিত কুম্বাং ডাঙৰীয়ালৈ বহুত ধন্যবাদ আপুনি আৰম্ভ কৰক হয় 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 কৰক হয় আহিম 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 থেংক ইউ বহুত ধন্যবাদ